নমস্কাৰ চৰ্দাৰ চাৰ বেদেসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বেদেসকল আমি প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰী আৰু এই ছাত্ৰ ছাত্ৰী তথা সমাজৰ আন ব্যক্তিসকলেও আমি কি কৰিব লাগিব আমাৰ জাতীয় পতাকাখনৰ সৈতে একপি চেল্ফি উঠি নিৰ্দিষ্ট প'ৰ্টেলত আমি আপলোড কৰিব লাগিব অৰ্থাৎ হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমি একপি চেল্ফি হৰ ঘৰ তিৰংগা প'ৰ্টেলত আপলোড কৰিব লাগিব আজিৰ ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে আপোনালোকে জানে তেৰ তাৰিখৰ পৰা পোন্ধৰ তাৰিখলৈকে প্ৰতিখন বিদ্যালয়তে হৰ ঘৰ তিৰংগা কাৰ্যসূচী উদযাপন কৰিবৰ কাৰণে ইতিমধ্যে নিৰ্দেশনা আহিছে আৰু আমি বিগত দুবছৰ ধৰি হৰ ঘৰ তিৰংগা কাৰ্যসূচী উদযাপন কৰি আহিছোঁ গতিকে এই হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ লগত সংগতি ৰাখি ইতিমধ্যে এই বিদ্যালয়বিলাকত কাৰ্য মানে নিৰ্দেশনা আহিছে আৰু বিদ্যালয়বিলাকে কৰি আছে যে কি কি কৰিব লাগিব আমাৰ যিখন ৰাষ্ট্ৰীয় পতাকা ৰাষ্ট্ৰীয় পতাকাখনৰ সৈতে আমি আকৌ চেল্ফি উঠিব লাগিব আৰু এই চেল্ফি উঠি এই চেল্ফিখন নিৰ্দিষ্ট প'ৰ্টেলত আমি আপলোড কৰাৰ কাৰণে সুবিধা পাম অৰ্থাৎ তাৰ পৰৱৰ্তী পৰ্যায়ত আমি এখন চেল্ফ এই চাৰ্টিফিকেট ডাউনলোড কৰাৰ কাৰণে সুবিধা পাম অৰ্থাৎ ৰাষ্ট্ৰৰ এই যে বিৰল মুহূৰ্ত ৰাষ্ট্ৰৰ স্বাধীনতাৰ এই যে এই বৰ্ণিল সময় এই সময়ত আমি অংশগ্ৰহণ কৰাৰ এটা সুবিধা পাবৰ কাৰণে সক্ষম হ'ম গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে এখন চেল্ফি কেনেকুৱা ধৰণে উঠিব আৰু এই চেল্ফিখন নিৰ্দিষ্ট প'ৰ্টেলত কেনেকুৱা ধৰণে আপলোড কৰিব আপলোড কৰাৰ কাৰণে আপোনালোকক কি কি ডকুমেণ্টছ লাগিব বা কেনেকুৱা ধৰণে আপলোড কৰাৰ পিছত এখন চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব এই আটাইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাব আৰু যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব যাতে সকলোৱে কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় আৰু কবি চেল্ফি উঠি চেল্ফিখন আপলোড কৰি তাৰ পৰা এখন চাৰ্টিফিকেট ডাউনলোড কৰিবৰ কাৰণে সক্ষম হয় লগতে চদা চাৰ বাইদেউসকল আপুনি যদি পোনপ্ৰথমবাৰৰ কাৰণে আজি নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলকো চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমাৰ ফেচবুক পেজৰ লিংক আৰু আমাৰ হোৱাটছআপ চেনেলৰ লিংক আছে আপুনি তাত গৈ জইন হৈ ল'লে আমাৰ ভিডিঅ'সমূহৰ খবৰ পোন প্ৰথমতে পাবৰ কাৰণে সক্ষম হ'ব চেলফি আপলোড কৰিবৰ কাৰণে আপোনালোকে এটি নিৰ্দিষ্ট প'ৰ্টেলত যাব লাগিব আৰু এটা এপ্লিকেশ্যনো আছে আপোনালোকে এপ্লিকেশ্যনটো প্লে' ষ্ট'ৰৰ পৰা ডাউনলোডো কৰি ল'ব পাৰিব এতিয়া যেতিয়া আপোনালোকে প'ৰ্টেলত যাব বা এপ্লিকেশ্যনত যাব তিনিটা ষ্টেপ ফ'ল' কৰিব লাগিব আৰু এই ষ্টেপ তিনিটা ফ'ল' কৰাৰ পিছত আপোনালোকে ফটোখন কি কৰিব পাৰিব ইয়াত আপলোড দিব পাৰিব এতিয়া চাওক যেতিয়া আপোনালোকে প'ৰ্টেলত যাব যোৱাৰ পিছত ইয়াতে আপলোড ছেল্ফি বুলি এটা অপশ্যন আহিব আৰু এই আপলোড ছেল্ফি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ষ্টেপ কেইটা আহি থাকিব আৰু তাৰ আগতেও মেইন প'ৰ্টেলটোতে আপোনালোকে ষ্টেপ কেইটা এবাৰ চাই ল'ব পাৰিব ষ্টেপ ওৱানত কি আছে আপোনালোকে চাওক ষ্টেপ ওৱানত আপোনালোকৰ নামটো দিব লাগিব মোবাইল নম্বৰ দিব লাগিব আৰু আপোনালোকৰ কাণ্ট্ৰি বা ষ্টেট দিব লাগিব এইটো আপোনালোকে আগতে গম পোৱা দুই নম্বৰ ষ্টেপত আপোনালোকৰ ক্লিক এ পিকচাৰ হোষ্টিং দি তিৰংগা অৰ্থাৎ তিৰংগা পতাকাখন লৈ এখন ছেল্ফি ল'ব লাগিব এইটো দুই নম্বৰ ষ্টেপ তিনি নম্বৰ ষ্টেপত কি কৰিব লাগিব ফটোখন দিব লাগিব দিয়াৰ পিছত আপলোড কৰি দিব লাগিব দিয়াৰ পিছতে আপোনালোকৰ ছেল্ফীখন আপলোড হৈ গ'ল আৰু এইখন আপুনি চাৰ্টিফিকেট পাব গতিকে এইটো হৈছে তিনিটা ষ্টেপ চিম্পল ষ্টেপ গতিকে আপুনি এতিয়া কি কৰক একেবাৰে ওপৰত যিটো আছে আপলোড চেল্ফি আপুনি আপলোড ছেলফিত ক্লিক কৰি দিয়ক যেতিয়া আপুনি আপলোড ছেল্ফিত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ অকণমান সময় ল'ব লোৱাৰ পিছত আপোনাৰ ইয়াতে আপলোড এই এখন ফৰ্ম ফিল আপ কৰা আহিব অৰ্থাৎ আপোনালোকৰ নাম বা আন যিখিনি তথ্য সেইখিনি ফিল আপ কৰা আহিব সেইখিনি এতিয়া আপোনালোকে নিজাববীয়াকৈ ফিল আপ কৰি লওক আপলোড চেল্ফিত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলৰ ফালে যাব এনেকুৱা ধৰণে এটা নেক্সট বুলি অপশ্যন পাব নেক্সট অপশ্যনটোত ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ এখন ফৰ্ম আহিব এই ফৰ্মখন আপোনালোকে ফৰ্মখনত আপোনালোকৰ নাম আপোনালোকৰ বাকী তথ্যখিনি এতিয়া আপোনালোকে ফিল আপ কৰি লওক আপোনালোকৰ এতিয়া এই অপশ্যনখিনি আহিব একেবাৰে চিম্পুল নেম আৰু মোবাইল নাম্বাৰ আপোনালোকৰ নামটো দিব লাগিব মোবাইল নাম্বাৰ দিব লাগিব তাৰপিছত এই কাণ্ট্ৰি ইণ্ডিয়া চিলেক্ট কৰিব লাগিব বা আপুনি বাহিৰত যদি হয় বাহিৰত চিলেক্ট কৰিব লাগিব আৰু ইণ্ডিয়া চিলেক্ট কৰাৰ লগে লগে তলত আপোনালোকৰ ৰাজ্য চিলেক্ট কৰাৰ কথাখিনি আহিব আৰু সেইটো হোৱাৰ পিছত আপলোড চেল্ফি আহিব আপলোড ছেল্ফি আপলোড এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তলত আপোনালোকৰ দুটা অপশ্যন আহিব আপোনালোকৰ এই দুটা অপশ্যন আহিব এটা হৈছে ব্ৰাউজ ফাইল এটা হৈছে ক্লিক ফটো এটা আপোনালোকে ডাইৰেক্ট এই ব্ৰাউজ কৰিব পাৰিব অৰ্থাৎ আপোনাৰ যদি গেলাৰীত আছে অলৰেডি ফটোকপি তোলা আছে তাৰ পৰা ব্ৰাউজ কৰিব পাৰিব আৰু ডাইৰেক্ট ফটো তুলিবও পাৰিব আপুনি অলৰেডি চেল্ফি লৈ এই তেনেকুৱা ধৰণৰ ডাইৰেক্ট ফটো তুলিব পাৰিব তাৰপিছত এই দুটা যিকোনো এটা কৰাৰ পিছত আপোনালোকে এই আপলোড কৰি দিব পাৰিব আৰু আপলোড কৰাৰ পিছত আপুনি এখন এই চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব ফটোখন ছাবমিট হোৱাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণে আহিব আৰু তলত চাওক আপোনালোকৰ জেনেৰেট চাৰ্টিফিকেট বুলি আহিব এতিয়া এই চাৰ্টিফিকেটখনত আপোনালোকে ইয়াতে আপুনি ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এই চাৰ্টিফিকেটখন আহি গ'ল চাওক কুইন ডেকা মই আমাৰ ছোৱালীজনীৰ নামত এই চাৰ্টিফিকেটখন ডাউনলোড কৰিছিলোঁ চেল্ফিখন গতিকে আপোনালোকে এনেকুৱা ধৰণে আপোনালোকে নিজাকৈ প্ৰত্যেকৰ নামতে একোখনকৈ চেল্ফি আপলোড কৰি একোখনকৈ চাৰ্টিফিকেট ল'বৰ কাৰণে সক্ষম হ'ব আৰু হৰ ঘৰ তিৰংগা যিটো কাৰ্যসূচী অ আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে তাত আপোনালোকে অংশগ্ৰহণ কৰিবৰ কাৰণে সক্ষম হ'ব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চ্যেলটর জড়িয়ে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত করতে চেষ্টা করুন আপনি যদি আজ প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্রহ করে চেনেলটো সাবস্ক্রাইব করব আর অল নোটিফিকেশন প্রেস করে থাকব